নমস্কার পিআইনিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত বাঢ়িছোঁ দিবলৈ লৈছোঁ আজিৰ দিনটো ৰাশিফল আজি শনিবাৰ 6 নৱেম্বৰ 19 কালি প্ৰথমে দিবলৈ লৈছোঁ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব আৰ্থিক দিশত সমস্যা নাহিবৰ বাবে ধন সঞ্চয় কৰাৰ অভ্যাস গঢ়ি তোলক কৰ্মত শুভ পৰিয়ালৰ সৈতে ভাল সময় পাৰ কৰিব পাৰিব শুভ সংখ্যা 4 শুভ ৰং মতীয়া আৰু ছাই ৰং বৃষ ৰাশি জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব আৰ্থিক দিশত চিন্তাৰ কাৰণ নাই কৰ্মত শুভ পৰিয়ালক সময় দিব শুভ সংখ্যা 3 শুভ ৰং কেশৰী আৰু হালধীয়া এইবাৰ জনাবলৈ লৈছো মিথুন ৰাশি জাতক জাতিকাসকলৰ ৰাশিফল স্বাস্থ্য ভালে থাকিব কৰ্মক্ষেত্ৰত আজি আপোনাৰ ধন লাভৰ যোগ আছে কৰ্মত শুভ প্ৰেমত বাধা আহিব পাৰে পৰিয়ালক সময় দিয়ক শুভ সংখ্যা 1 শুভ ৰং সুমথিৰা আৰু সোণালী এইবাৰ দিবলৈ লৈছো কৰ্কট ৰাশি জাতক জাতিকাসকলৰ ৰাশিফল কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব আজি আপোনাৰ ধন লাভৰ যোগ আছে কৰ্মক্ষেত্ৰত শুভ ফল লাভ কৰিব পাৰিব পৰিয়ালৰ সৈতে সুন্দৰ সময় পাৰ কৰিব শুভ সংখ্যা 5 শুভ ৰং সেউজীয়া আৰু ৰত্ন এইবাৰ দিবলৈ লৈছো সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য শুভ আৰ্থিক দিশত চাই চিতি চলা ভাল কৰ্মক্ষেত্ৰত নিজৰ লক্ষ্যত স্থিৰ থাকিলে চিন্তাৰ কাৰণ নাই পৰিয়ালৰ সৈতে সুন্দৰ সময় পাৰ কৰিব শুভ সংখ্যা 3 শুভ ৰং কেশৰী আৰু হালধীয়া এইবাৰ দিবলৈ লৈছো কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল আপোনাৰ আকৰ্ষণীয় ব্যক্তিত্বই আজি অন্যৰ ধ্যান আপোনাৰ পিনে আকৰ্ষণ কৰিব পাৰিব ব্যৱসায়ীসকলৰ আজি ব্যৱসায়ত লোকচান হ'ব পাৰে আৰু ব্যৱসায় ভাল কৰিবৰ বাবে পইচা খৰচ কৰিব লগা হ'ব পাৰে পৰিয়ালক সময় দিয়ক শুভ সংখ্যা 2 শুভ ৰং ৰূপালী আৰু বগা তুলা ৰাশি জাতক জাতিকাসকলে আজি স্বাস্থ্যৰ প্ৰতি সতৰ্ক থাকক আৰ্থিক দিশত শুভ কৰ্মত ভাল দিন প্ৰেমত বাধা আহিব পাৰে শুভ নম্বৰ 4 শুভ ৰং মতীয়া আৰু ছাই ৰং আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে আজি আৰ্থিক দিশত চিন্তাৰ কাৰক কৰ্মত শুভ এইবাৰ জনাবলৈ লৈছো বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ ৰাশিফল বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব পাৰিবাৰিক সমস্যা অথবা জীৱন সংগীৰ লগত চলি থকা অশান্তি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে আৰ্থিক দিশত চিন্তাৰ কাৰক শুভ সংখ্যা 6 শুভ ৰং স্বচ্ছ আৰু গুলপীয়া ধনু ৰাশি স্বাস্থ্যই আমনি কৰিব পাৰে আৰ্থিক দিশত চিন্তাৰ কাৰক কৰ্মক্ষেত্ৰত শুভ পৰিয়ালৰ সৈতে ভাল সময় পাৰ কৰিব পাৰিব শুভ সংখ্যা 3 শুভ ৰং কেশৰী আৰু হালধীয়া এইবাৰ দিবলৈ লৈছো মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল স্বাস্থ্যই আমনি কৰিব পাৰে আৰ্থিক দিশত শুভ কৰ্মক্ষেত্ৰত চাই চিতি চলক প্ৰেমত বাধা আহিব পাৰে শুভ সংখ্যা 3 শুভ ৰং কেশৰী আৰু হালধীয়া এইবাৰ দিবলৈ লৈছো কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব আজি আপুনি কিছুমান অৰ্থ সম্বন্ধীয় সংকটত পৰিব পাৰে পাৰিবাৰিক সমস্যা আহিব পাৰে কৰ্মত শুভ শুভ সংখ্যা 9 শুভ ৰং ৰঙা আৰু মেৰুণ অতিকৈ শেষত জনাবলৈ লৈছো মীন ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব ধন লাভৰ যোগ আছে কৰ্মত শুভ পৰিয়ালৰ সৈতে ভাল সময় পাৰ কৰিব পাৰিব শুভ সংখ্যা 7 শুভ ৰং মাখন আৰু বগা এয়া আছিল আজিৰ দিনটোৰ ৰাশিফল